হেল্ল' এভৰিৱান, গোলাপ জামুন বাৰু কাৰ প্ৰিয়? আজি বলকচোন হোটেলৰ দৰে গোলাপ জামুন ঘৰতে বনাওঁ। তাৰ কাৰণে ল'লোঁ মই আধা লিটাৰ গাখীৰ আৰু 1 চামুচ ল'লোঁ ঘিউ, 1 চামুচ চুজি, 1 কাপ ল'লোঁ পাউডাৰ গাখীৰ আৰু খুব ভালদৰে মই মিক্স কৰি ল'লোঁ আৰু খুব কম ফ্লেমত মই গাখীৰখিনি ঘন হৈ অহালৈকে বনাই ল'লোঁ। যেতিয়া গোটা মাৰি আহে মই গাখীৰখিনি নমাই থ'লোঁ আৰু এতিয়া ঠাণ্ডা হ'বলৈ দিলোঁ। এতিয়া বনাই ল'লোঁ চিৰাপখিনি বনাবৰ কাৰণে মই 1 কাপ ল'লোঁ চেনি, 1 কাপ ল'লোঁ পানী আৰু খুব ভালদৰে মই উতল আহিবলৈ দিলোঁ আৰু যেতিয়া অকণমান চিৰাপখিনি আঠা নিচিনা হয় মই নমাই থ'লোঁ আৰু এতিয়া ঠাণ্ডা কৰি লোৱা গাখীৰখিনিতে মই আটা অকণমান দিলোঁ বেকিং পাউডাৰ, খুব ভালদৰে মঠি লৈ সৰু সৰুকৈ গোল কৰি ল'লোঁ। এতিয়া এখন কেৰাহীত তেল দি মই ৰঙচুৱা হোৱাকৈ লালমোহনখিনি ভাজি ল'লোঁ আৰু ৰঙচুৱা হোৱাৰ পাছত সেইখিনি নমাই মই ঠাণ্ডা হ'বলৈ দি 2-3 ঘণ্টাৰ কাৰণে চিৰাপত ডুবাই তৈয়াৰ কৰি ল'লোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।